নমস্কাৰ মই মাস্তানা আৰু মোৰ চেনেল মাস্তানাছ কালেকশ্যনৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি এই ভিডিঅ'টোত আপোনালোকক কপৰৰ প্ৰিমিয়াম কোৱালিটিৰ খুব ধুনীয়া ধুনীয়া কালেকশ্যন কিছুমান দেখুৱাবৰ কাৰণে ওলাইছোঁ। যিখিনি বৰ্তমান বিয়া চলি আছে তেওঁলোকৰ কাৰণে বৰ ধুনীয়া এটা কালেকশ্যন হ'ব। বিয়াত কইনায়ো পিন্ধিব পাৰিব আৰু ৱেডিং স্পেচিয়েল হ'ব, যিহেতু কালেকশ্যনখিনি আপোনালোকে আশা কৰোঁ কালেকশ্যনখিনি চাই ভাল পাব। যিসকলে অনলাইন চাই আছে স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মোক মেছেজ কৰিব। DTDC আৰু পোষ্ট অফিচৰ জৰিয়তে প্ৰডাক্ট মোক পঠাই দিওঁ। কেছ অন ডেলিভাৰী নহ'ব, অনলাইন পে'মেণ্ট কৰি পাৰ্চেছ কৰিব লাগিব। আৰু যিসকলে মংগলদৈ বা ওচৰ পাঁজৰে মোৰ ভিডিঅ' চাই আছে আপোনালোকে শ্বপত আহিও ল'ব পাৰিব। মোৰ শ্বপখন আছে মংগলদৈ LNB ৰোড, নতুন খাদিমছখনৰ ওচৰতে আছে, আছাম অপ্টিকেল আইলেণ্ড অপ্টিকেলৰ লগতে। যিহেতু মংগলদৈত মই জনাত ইউকো বেংকৰ ATM এটাই আছে, ইউকো বেংকৰ ATMটোৰ ফ্ৰণ্টতে মোৰ দোকানখন হয়। এতিয়া আহিছোঁ কালেকশ্যনসমূহ দেখুৱাবৰ কাৰণে। আপোনালোকে কালেকশ্যনসমূহ চাই কেনেকুৱা পাইছে কমেণ্ট কৰি জনাব আৰু আপোনালোকৰ কমেণ্টসমূহ মই পঢ়িবৰ কাৰণে চেষ্টা কৰিম। ভাল লাগে আপোনালোকে ইমান ধুনীয়া ধুনীয়া কমেণ্টবোৰ কৰি থাকে। এয়া আপোনালোকৰ কাৰণে কালেকশ্যন লৈ আহিছোঁ। বহুতখিনি ধুনীয়া ধুনীয়া নতুন কালেকশ্যন আহিছে আৰু যিসকলে মোৰ শ্বৰ্ট ভিডিঅ'বোৰ চাই থাকে তেওঁলোকে আপডেটবোৰ পায়ে আছে। তথাপিও লং ভিডিঅ' এটাৰ জৰিয়তে আপোনালোকক দেখুৱাইছোঁ, কাৰণ মোৰ লং ভিডিঅ' চাবলৈ বহুতে ৰখি থাকে। আজিৰ ভিডিঅ'ৰ প্ৰথম কালেকশ্যনটো দেখুৱাব ওলাইছোঁ আৰু আশা কৰোঁ আপোনালোকে বহুতেই বেছি ভাল পাব। যিসকলৰ নতুনকৈ বিয়া হ'ব গৈ আছে, ব্ৰাইডে এনেকুৱা গল্ডেন মণিত জোনবিৰি পিন্ধিম বুলি ভাবি আছে, তেতিয়াহ'লে আপোনালোকে এই কালেকশ্যনটো ল'ব পাৰিব। এটা লাৰ্জ চাইজৰ জোনবিৰি হয়, ষ্টন ৱৰ্ক কৰা আছে আৰু গোটেইখিনি হেণ্ডৱৰ্ক গল্ডেন মণিৰ গুঠনি কৰা আছে, যিটো ডাঙৰ ডাঙৰ গল্ডেন মণিৰ কাম কৰা আছে। পোৱালমণি দুটা দিয়া গৈছে, বেক চাইডে টাৰ্চেল আছে এডজাষ্ট কৰি পিন্ধিবৰ কাৰণে। আৰু মই আপোনালোকক লগাই দেখুৱাইছোঁ। এইখিনি মানলৈ ল'লেও আপোনালোকৰ যথেষ্টখিনি লং আহিব। যিহেতু লঙত পিন্ধিব বিচাৰে ব্ৰাইডসকলে, ব্ৰাইড বুলি নহয় অন্য লোকেও পিন্ধিব পাৰিব। বহুত ধুনীয়া এটা কালেকশ্যন। বেক চাইডটো দেখুৱাই দিছোঁ, যিহেতু লাৰ্জ চাইজত আছে আৰু এই সকলোবোৰ কপৰৰ প্ৰিমিয়াম কোৱালিটি আছে। দেখিব একদম চিলভাৰ ৱেষ্টত বনাই লোৱাৰ নিচিনা হ'ব, ইমান বেছি ধুনীয়া এটা কালেকশ্যন আহিছে। আৰু ইয়াৰ অৰিজিনেল প্ৰাইচ 3300 এনেকুৱা হয় আৰু বৰ্তমান আজি আপোনালোকক দিয়া গৈছে 2037ত ল'ব পাৰিব। ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব। খুব ধুনীয়া এটা কালেকশ্যন, পটাপট বুক কৰি ল'ব, কাৰণ ইমান ধুনীয়া কালেকশ্যন বহুত বেছি পিচেছ নাহে, লিমিটেড পিচ হয়। নেক্সট আৰু এটা তেনেকৈ কইনাই পিন্ধিব পৰা কালেকশ্যন, যিটো লাৰ্জ চাইজত আছে আৰু কইনাইটো পিন্ধিব পাৰিবই। খুব এটা ধুনীয়া কালেকশ্যন হয়। আপোনালোকে বিচাৰি থকা প্ৰডাক্টবোৰৰ ভিতৰত এইটো এটা খুব মৰম লগা আৰু খুব ডিমাণ্ডিং কালেকশ্যন আৰু অফাৰ প্ৰাইজতো আপোনালোকে পাই আছে, কাৰণ এইবোৰ সকলো প্ৰিমিয়াম কোৱালিটিত আছে। যিহেতু দাম হিচাপত বহুতেই ভাবিব পাৰে 250ৰ কালেকশ্যন দেখুৱাৰ ভিতৰত আজি ইমান দাম বাঢ়িছে, তেনেকুৱা নহয়। এইবোৰ কপৰৰ প্ৰিমিয়াম কোৱালিটি থকা খুব ধুনীয়া কালেকশ্যন হয়। পিন্ধিলে আপোনাকে চাই থাকিব কেৱল। আৰু এইটো আপোনালোকে অফাৰ মূল্যত পাই আছে 2037তে পাই আছে। স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব। বেক চাইডটো দেখুৱাইছোঁ। এইটো এটা লাৰ্জ চাইজৰ খেন হয়, লাৰ্জ চাইজৰ খেন ওচৰৰ পৰা আপোনালোকক দেখুৱাই দিছোঁ। বহুত বেছি ধুনীয়া এটা কালেকশ্যন, পটাপট বুক কৰি ল'ব। ইয়াৰিং ষ্টকত আছে বিগ চাইজৰ। স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব। নেক্সট আৰু এটা কালেকশ্যন দেখুৱাইছোঁ। খুব মৰম লগা এটা দুগদুগী কালেকশ্যন হয়। এইবোৰ যিহেতু আপোনালোকে কপৰৰ মিডিয়াম কোৱালিটিও পায় আৰু এইবোৰ মই মিডিয়াম কোৱালিটিত 599 তেনেকুৱা মানতো দিছোঁ আগতে। যিহেতু এইখিনি প্ৰিমিয়াম কোৱালিটিত আছে, এটা ব্ৰেণ্ডেড প্ৰডাক্ট হয়, খুব ধুনীয়া। লগতে দুটা পোৱালমণি ইউজ কৰা হৈছে, গ্লাছ বিটছৰ কাম কৰা থাকিব, বেক চাইডে টাৰ্চেল থাকিব। ইয়াৰ ইয়াৰিংযোৰ আপোনালোকক দেখুৱাইছোঁ। কোৱালিটিত বহুত বেছি ভাল হয়। চাই লওক, যিসকলে মোৰ এই প্ৰিমিয়াম কোৱালিটিখিনি ইউজ কৰিছে তেওঁলোকে গম পাইছে যে একেবাৰে ল' কোৱালিটিখিনিও ব্যৱহাৰ কৰি পাইছে, সেইখিনিও বহুত ভাল হয়। তাৰ তুলনাত ইয়াতো আপোনালোকে আৰু বেছি ভাল পাব। ইয়াৰিংযোৰ থাকিব এইযোৰ। যদি ভাল পাইছে আপোনালোকে স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব। আৰু যদি এইটো ল'ব বিচাৰে তেতিয়াহ'লে স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব। 1290 হয় ইয়াৰে প্ৰাইচ। নেক্সট আৰু এটা জোনবিৰি দেখুৱাইছোঁ আৰু এই সকলোবোৰ চিলভাৰ বেছ লুক হয়, হেণ্ডৱৰ্কত থাকিব। ইমান বেছি ধুনীয়া এটা জোনবিৰি হয়, তাতে দুগদুগীৰ কাম কৰা গৈছে, যিটো আমি তাৰ ডিজাইনৰ জোনবিৰি বুলি কওঁ। খুব ধুনীয়া কাটনি ডিজাইন কৰা আছে। যেতিয়া পিন্ধিব ৰিয়েলত, মই ভিডিঅ'ত দেখুৱাতকৈও ৰিয়েলত বেছি ধুনীয়া পাব। বেক চাইডটো দেখুৱাই দিছোঁ আৰু টাৰ্চেলৰ গুঠনিটো চাওকচোন, খুবেই ধুনীয়া। গোটেইখিনি হেণ্ডৱৰ্ক গুঠনি হয়
আৰু এয়া দেখিছেন দুটা পোৱালমণি দিয়া গৈছে বেক চাইডে টাৰ্চেল পাই যাব এডজাষ্ট কৰি পিন্ধিবৰ কাৰণে ইয়াৰিংছ থাকিব এইযোৰ কাৰণ ইয়াৰিংছবোৰ বহুত বেছি হেংগিং ভাল নাপায় বা বহুত বেছি টপ ভাল নাপায় তেওঁলোকৰ কাৰণে এই ইয়াৰিংযোৰ পাৰফেক্ট হ'ব যদি ভাল লাগিছে আপোনালোকৰো স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব 1890 টকা যদি ভাল লাগিছে স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব 1890 টকাত খুব ধুনীয়া এটা কালেকশ্যন পাই যাব ইয়াৰে কালাৰ অপশ্যন আছে সেইটো দেখুৱাই আছোঁ ইয়াৰে কালাৰ অপশ্যনটো দেখুৱাই আছোঁ ৰেডত আছে ইয়াৰিংছ থাকিব এইযোৰ ডিজাইন সেম হয় এইটো বিটছ ৱৰ্কত দিয়া গৈছে আজিকালি ব্ৰাইডবোৰে যিহেতু এনেকৈ বিটছ ৱৰ্কত বিচাৰে সেইবাবে বিটছ ৱৰ্কত দিয়া গৈছে যদি আপোনালোকে এইটো পিন্ধিব বিচাৰিছে সেম প্ৰাইজতে ল'ব পাৰিব মাত্ৰ ৰেড কালাৰত আছে 1890 ল'ব পাৰিব স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব 1890 খুব ধুনীয়া এটা কালেকশ্যন প্ৰিমিয়াম কোৱালিটিত আছে লুকাপাৰা বুলিলে আমাৰ অসমীয়া গহনাৰ ভিতৰত সদায় ট্ৰেণ্ডত থকা এটা কালেকশ্যন আৰু যোনে বিচাৰিছে পিন্ধিবৰ কাৰণে তেওঁলোকে এইটো লৈ ল'ব পাৰিব বৰ ধুনীয়া এটা ডিজাইন আহিছে লুকাপাৰৰ ডিজাইনত বহুত বেছি মৰম লগা ডিজাইন ষ্ট'ন ৱৰ্কৰ আছে পোৱালমণি থাকিব আৰু গুঠনিখিনি যিহেতু হেণ্ড ৱৰ্ক গুঠনি হয় ভাল লাগিছে যদি আপোনালোকে স্ক্ৰীনশ্বট লৈ ল'ব ইয়াৰিংযোৰ বহুত বেছি মৰম লগা ডিজাইনত আহিছে সেম ডিজাইনত কেতিয়াবা মিডিয়াম কোৱালিটিৰো আহে গতিকে প্ৰাইচবোৰ ডিফাৰেঞ্চ হয় এইটো প্ৰিমিয়াম কোৱালিটিত আছে আৰু এইটোৰ প্ৰাইচ হ'ব আঠটো ভাল লাগিছে তেতিয়াহ'লে স্ক্ৰীনশ্বট লৈ ল'ব ইয়াৰ কালাৰ অপশ্যনো আছে গ্ৰীণটো ভাল লাগিলে গ্ৰীণটো স্ক্ৰীনশ্বট লৈ ল'ব ইয়াৰে প্ৰাইচ আহিব 2236 ল'ব পাৰিব স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব এয়া ডিজাইনতে কালাৰ অপশ্যন থাকিব এইটো মাল্টি কালাৰত আছে ইয়াৰিংছ থাকিব এইযোৰ আৰু এইটো গুঠনিটো ৰেডত আছে বেক চাইডে টাৰ্চেল পাই যাব এটা ডাঙৰ সাইজৰ লুকাপৰা হয় যদি আপোনালোকে এইটো পিন্ধিব বিচাৰিছে তেতিয়াহ'লে স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব আৰু সেম ডিজাইনতে যদি আপোনালোকে লুকাপৰা কপালিও বিচাৰে পিন্ধিবৰ কাৰণে কপাৰ প্ৰিমিয়াম কোৱালিটিতে থাকিব তেতিয়া ডিজাইনটো মই দেখুৱাইছোঁ এইটো লুকাপৰা কপালি হয় যদি লুকাপৰা কপালি পিন্ধিব বিচাৰিছে সেম ডিজাইনত তেতিয়া এডালো আপোনালোকে একেলগে পাৰচেজ কৰিব পাৰিব বিয়াৰ দিনা সিমিলাৰ হ'ব তেতিয়া ভাল লাগিব যদি আপোনালোকে ল'ব বিচাৰিছে সেম ডিজাইনতে লুকাপৰা দৰক কপালি আৰু লগতে সেটটো লৈ ল'ব পাৰিব এতিয়া দেখুৱাব ওলাইছোঁ ষ্টনৰ এডাল নেকপিচ হয় সিম্পল হয় খুব মৰম লগা এলিগেণ্ট লুক দিয়া এনেকৈ ৰেড আৰু হোৱাইট ষ্টনৰ কাম কৰা থাকিব পিন্ধিলে যে বহুত বেছি ধুনীয়া লাগিব এচাক মই পিন্ধি দেখুৱাইছোঁ আৰু যিসকল ব্ৰাইডে পিন্ধিব বিচাৰে তেওঁলোকে যিহেতু একেলগে 2-3ডাল মান পিন্ধে এনেকৈ ডিঙিত লাগি থকাকৈও পিন্ধিব পাৰিব বা লুজ কৰি পিন্ধিব পাৰিব মই দেখুৱাই দিছোঁ খুব ধুনীয়া এটা কালেকশ্যন হয় ইয়াৰ লগত ইয়াৰিংছ থাকিব এইযোৰ হৈছে ইয়াৰিংযোৰ খুব ধুনীয়া এটা কালেকশ্যন বেক চাইডে চেইনো আছে এডজাষ্ট কৰি পিন্ধিবৰ কাৰণে আপোনালোকৰ ভাল লাগিলে স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব বৰ ধুনীয়া ডিজাইন এটা দেখুৱাব ওলাইছোঁ খুব মৰম লগা ষ্টনৰ এনেকৈ ফ্লাৱাৰ ডিজাইনৰ কাম কৰা আছে 4টা ফ্লাৱাৰৰ কাম কৰা থাকিব যিসকলে বিয়া বা অন্য কিবা কালেকশ্যনত বহুত বেছি হেভি পিন্ধিব নিবিচাৰে কিন্তু চিম্পলত এটা ষ্টেণ্ডাৰ্ড লুক দিয়াও কালেকশ্যন বিচাৰে তেতিয়া আপোনালোকে এই কালেকশ্যনটো পিন্ধিব পাৰিব এটা চাওক মই পিন্ধিখিনি দেখুৱাইছোঁ এডাল আপোনালোকে যিমানখিনি লং বা যিমানখিনি শ্বৰ্ট কৰি পিন্ধিব বিচাৰে পিন্ধিব পাৰিব যিহেতু বেক চাইডে চেইন আছে এইখিনি মানুহলৈ অহাকৈ পিন্ধিব পাৰিব ইয়াৰিংযোৰ টপতে আছে এইযোৰ বহুত ধুনীয়া লাগিব যেতিয়া মেখেলা চাদৰৰ লগত পিন্ধিব বা ৱেষ্টাৰ্ণ কালেকশ্যনৰ লগতো পিন্ধিব পৰা খুব ধুনীয়া এটা কালেকশ্যন যদি ভাল লাগিছে স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব সেম ডিজাইনত পিংক হোৱাইটত আছে আৰু কমপ্লিট হোৱাইটত আছে কালেকশ্যন দেখুৱাব ওলাইছোঁ বৰ ধুনীয়া ঢোলৰ ডিজাইনত আছে পাইপ ষ্টাইলত থাকিব যিসকলৰ ডিঙিটো অকণমান শকত বহল হয় তেওঁলোকৰ কাৰণে এটা পাৰফেক্ট কালেকশ্যন হ'ব খুব ধুনীয়া লাগিব বেক চাইডে যিহেতু চেইনো আছে এডজাষ্ট কৰি পিন্ধিবৰ কাৰণে এয়া আহিব ডিজাইনটো পাইপটো এইখিনি মানত থাকিব আৰু পাইপটো ইমান ধুনীয়া সৰু পাইপ দিয়া গৈছে পিন্ধিও কমফৰ্টেবল পাব বহুত বেছি ধুনীয়া লাগিব এনেকুৱা ডিজাইনত থাকিব দুফালে দুটা ঢোল থাকিব ডিজাইনটো থাকিব এইবোৰ সকলো কপাৰৰ প্ৰিমিয়াম কোৱালিটি থকা কালেকশ্যন হয় ইয়াৰিংছ থাকিব এইযোৰ যদি আপোনালোকৰ এই ডিজাইনটো ভাল লাগিছে তেতিয়াহ'লে স্ক্ৰীনশ্বট লৈ ল'ব শ্বৰ্টছত মই ভালদৰে আপডেটটো আপোনালোকক দি দিছোঁ